অবশেষত বেবাপাকত আবদ্ধ হবলৈ ওলাইছে সকলোৰে প্ৰিয় জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাস। হয়, এবাৰ সঁচাকৈয়ে বেবাপাকত আবদ্ধ হবলৈ ওলাইছে ৰিম্পী দাস। বিয়াৰ নীতি নিয়মসমূহো ইতিমধ্যে আৰম্ভ হৈছে। সামাজিক মাধ্যমত শ্বেয়াৰ হ'ল কইনা ভাত খোৱাৰ নিয়ম পৰ্বৰ এটি ভিডিঅ', যিটো ভিডিঅ' দেখি আপোনালোকৰো ভাল লাগিব। পিছে ৰিম্পী দাসৰ হ'বলগীয়া দৰা কোন, দৰাই কি কৰে? ৰ'ব, আজি এই ভিডিঅ'টোত কথা পাতিম, কিন্তু চাই লওঁ আহক কইনা ভাত খোৱাৰ নিয়ম পৰ্বৰ সেই ভিডিঅ'টো। পিছে তেখেতৰ হ'বলগীয়া দৰাই কি কৰে, দৰানো কোন, এই বিষয়ে আমি বিশেষ তথ্য লাভ কৰা নাই বৰ্তমানলৈকে। যেতিয়া এই বিষয়ত বিশেষ কিছুমান তথ্য পাওঁ, নিশ্চয় আপোনালোকক নেক্সট ভিডিঅ'ত জনাম। কিন্তু আপোনালোকে যদি আকৌ পুনৰ এনেকুৱা ধৰণৰ বিশেষ তথ্যসমূহ নিতৌ পাই থাকিব বিচাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সোনকালে পায়।